Hi friends, modak keneke banay moi apunokok banay dekhwam chawahok kerahit pani gorom hoboloi di disu aru yat moi esamus ghiu disu dangor samosodi aru etia পানীখিনি গৰম হ'বলৈ অলপ সময় ৰম পানীখিনি গৰম হ'বলৈ ধৰিছে এতিয়া মই ইয়াত আটাখিনি ঢালি দিম আৰু ঢালি দিয়াৰ পাছত ইয়াক ভালদৰে লৰাই থাকিম গৰমৰ কাৰণে অলপ মিলাবলৈ সময় লাগিছে এতিয়া মই ইয়াত দিম বেকিং পাউডাৰ এক চামুচতকৈ কম আধা চামুচ মানে ডেৰ চামুচ আৰু অলপ নিমখ দিছোঁ আৰু এতিয়া লাহে লাহে মিলাই আছোঁ এতিয়া মই আনটো কেৰাহীত নাৰিকলৰ গুড়া ঢালি দিছোঁ আৰু ইয়াক ভালদৰে লৰাই আছোঁ মাত্ৰ কেঁচা ভাৱটো যোৱালৈকে এতিয়া ইয়াত মই ঢালি দিছোঁ মিঠৈ মিঠৈখিনি গলি যোৱালৈকে মই ভালদৰে লৰাই ভাজি থাকিম আৰু আনফালেও লৰাই আছোঁ সেই আটাখিনি এয়া চাওঁ মই ভাঙি দিছোঁ মিঠৈখিনি মিহলি হ'বলৈ এয়া চাওক পাই হৈছেহি মিঠৈ আৰু নাৰিকলৰ গুড়া একেলগে মিহলি হৈ গৈছে আৰু দেখাটো বৰ ধুনীয়া লাগিছে মোদক বনাইছোঁ কিয়নো কাইলৈ গণেশ চতুৰ্দশী গণেশ বাবাৰ পূজা তাৰ বাবে এতিয়া মই ইয়াৰ ওপৰত ঢালি দিছোঁ বাদাম আৰু কাজু সৰু সৰুকৈ কাটি আৰু অলপ সময় ভাজি থাকিলে আমাৰ এই মোদকৰ ভিতৰত সোমোৱা পেষ্টটো ৰেডি হ'ব এতিয়া মই আটাখিনি ভালকৈ মঠি ল'ম এয়া চাওক মই মোদকৰ মেচিনৰ ভিতৰত আটাখিনি ভৰাই এটা আঙুলিয়ে লাহে লাহে হেঁচি এটা মাজত জেগা বনাই লৈছোঁ যাতে এই নাৰিকলৰ গুড়াখিনি ভৰাব পাৰোঁ এনেদৰে অতি সহজতে মেচিনৰ সহায়ত বনাব পাৰি এয়া চাওক মই কেনেদৰে বনাইছোঁ প্ৰথমতে আপোনালোকে মেচিনত অলপমান তেল লগাই ল'ব নহ'লে মোদকটো খোল খাওঁতে অলপ অসুবিধা হ'ব এয়া চাওঁ মোৰ মোদক বনাই হৈছে মেচিনৰ দ্বাৰা মই দুটা মোদক মেচিনেদি বনাই দেখুৱাইছোঁ আৰু মই এতিয়া হাতেৰেও দুটা মোদক বনাই দেখুৱাম এনেকৈ এটা নোৰা ল'ব আৰু হাতত দি মিহিকৈ কৰি ল'ব তাৰ মাজত নাৰিকলখিনি ভৰাই আঙুলি দি হেঁচা কৰি এই তাৰপিছত আপুনি চামুচ এখন দি দাগ মাৰি ল'ব এই আনটো একেধৰণে মই বনাই লৈছোঁ ভিতৰত নাৰিকল ভৰাই আপোনালোকে ক'বচোন কোনটো মোদক আপোনালোকৰ বেছি ভাল লাগিছে মেচিনৰ নে হাতেৰে বনোৱা মোদক বনোৱা অতি সহজ পদ্ধতি এতিয়া মই গেছটো অন কৰি লৈ এয়া মোদক ভাপত দিম 5 মিনিটৰ বাবে এয়া মই আনফালে অলপমান নাৰিকল গুড়াটো গৰমাই লৈছোঁ কিয়নো টান হৈ গৈছিলে এতিয়া আমাৰ মোদক অকটো বনাই হৈ গৈছে
ইয়াছক মোদক টি সুন্দরভাবে হয়ে গেছে এনেক বনায় এবার চাব আপনাদের ইয়াছক মোদক আর খাবলেও বহুত ধুনিয়া লাগে মোদক আর মোর এই চ্যানেলট ভিডিওবর চাই থাকবলে সাবস্ক্রাইব করব ভিডিওটি চার থ্যাংক ইউ।